Oh, hello. পৰা ইয়াতে বহি আছোঁ আমি আমি আটাইতে ইয়াত আহিছোঁ, আমাৰ প্লেটফৰ্মত নামিছোঁ, তাৰপিছত আমি গাড়ীয়ে পোৱা নাই, তাতে ইয়াতে বহি আছোঁ, ইয়াত খোৱা দোৱা নাই, ভালদৰে বস্তু পোৱা নাই, ৰাতিৰ পৰা বহি বহি আছোঁ আমি, ইয়াতে গাড়ীয়ে নাপাওঁ, ইয়াৰপৰা গাড়ী বুক কৰিলে গাড়ীয়ে নাপাওঁ, এতিয়া যদি আগত তোমাৰ 20 টকা যাব পাৰি, তোমাৰ 2000 টকা দিব লাগে গাড়ীটো যাবৰ কাৰণে, তথাপিও আমি গাড়ী নাপাওঁ, তেতিয়াহ'লে কিন্তু ৰাতিৰ পৰা মই বহি আছোঁ। আমি বাংগালোৰ পৰা আহিছোঁ, এতিয়া আমি গড়াইমাৰি চাইকেল যাম, গাড়ী পোৱাই নাই, আমি ঘণ্টা ইয়াতে আছে, আমি ৰাতি 8টাৰ পৰা বহি আছোঁ।